মিশন ইন্দ্রধনুষ প্রথম রাউন্ড যেটা হয় আজকে আমার চিরাং জেলা আরম্ভ হল গোটে ভারতবর্ষের মধ্যে আমার চিরাং জেলাটা আজ আরম্ভ হল আমি আনুষ্ঠানিকভাবে ইয়াতে আপনাকে দেখেছি যে কোনোবার আর কি আসলে আছে যাতে আমি টার্গেট করে লোক আর এস এ হল আমার জেলার যেখানে আছে আমার জেলার টার্গেটটা আমার আছে আমার 0 to 2 years আছে 265 এইবোৰ কভাৰ কৰি ল'ম লগতে আমাৰ মই কৈছোঁ যে স্বাস্থ্যকৰ্মীসকলক যে ঘৰে ঘৰে যিটো আমাৰ ছাৰ্ভে আছে কণ্টিনিউছ কৰি থাকক কোনো এজন আমাৰ গতিকে আমাৰ কি মিছন ইন্দ্ৰধনুষৰ যি মানে উদ্দেশ্য সেই উদ্দেশ্য কাৰ্যালয় কি আহ্বান কাৰ্যালয়ে মই এটা আহ্বান কৰিম যে আপোনাৰ ওচৰত থকা যি প্ৰভু পোৱালি আছে 0 to 5 years আপোনালোকে এজন সচেতন ব্যক্তি হিচাপত সেইটো খবৰ কৰক তেখেতক টীকাকৰণটো হৈছে নাই সম্পূৰ্ণ টীকাকৰণ হৈছে নাই যদি হোৱা নাই তেখেতক আমাৰ এই কেন্দ্ৰলৈকে লৈ আনক আমাৰ ইয়াৰ উপৰি আমাৰ ৰুটিন ইমিউনাইজেশ্যন চলি থাকে তেখেতসকলক অকণমান অনুৰোধ কৰি বা বুজাই মেলি হ'লেও আমাৰ এই ৰুটিন ইমিউনাইজেশ্যন হওক বা আমাৰ মিছন ইন্দ্ৰধনুষৰ যি প্ৰগ্ৰাম চলি আছে সেই সেইবোৰলৈকে লৈ আনিব লাগে এইটোতো মোৰ সমাজৰ প্ৰতি এইটোৱে এটা আহ্বান আছে।